Hello friends, welcome to my channel. Banana বা কেঁচা কলত বহুত আইৰণ থাকে কিন্তু বহুতে খাবলৈ বেয়া পায়। আজি মই 10টা এনেকুৱা ৰেচিপি লৈ আহিছোঁ যিকেইটা বহুত সুস্বাদু হয় আৰু 5 মিনিটতে আপোনালোকৰ বনোৱা হৈ যাব। যিয়ে খাব তেওঁ বাৰ বাৰ খাবলৈ ইচ্ছা কৰিব আৰু যদি আপোনালোকে গম নিদিয়াকৈ বনাই খায় তেনেহ'লেতো গমেই নাপাব যে এইটো কলৰ ডিছ। 10টা আইটেমৰ ভিতৰত প্ৰথমতে মই বনাব ওলাইছোঁ ৰ'জ ফ্লাৱাৰ। এইটো একচুৱেলি মই দিয়া নাম দেই। লাগিব কল, নিমখ, হালধি, তেল, অকণমান জিৰা গুড়া আৰু জালুকৰ গুড়া আৰু মষ্ট ইম্পৰ্টেণ্ট হ'ব টুথপিক। প্ৰথমতে আমি কলখিনি এনেকৈ শ্লাইচ কৰি কাটি ল'ম। অকণমান পাতলকৈ কাটিব আৰু বেছি পাতল নকৰিব যাতে ভাঙি যাব, তেনেকুৱাও নকৰিব। প্ৰথমতে আমি কাঁহী বা প্লেট এখনত যিখিনি আমি মছলা লৈছিলোঁ গোটেইখিনি একেলগে মিক্স কৰি তাত অকণমান অইলো দি দিছোঁ আৰু যিখিনি আমি শ্লাইচ আকাৰত কাটি লৈছিলোঁ কাঁচকল সেইখিনি আমি ভালদৰে মেৰিনেট কৰি লৈছোঁ। লোৱাৰ পিছত টাৱা এখন বহাই তাত তেল, সৰিয়হৰ তেল ছটিয়াই দি আমি লাহে লাহে মিডিয়াম ফ্লেম দি কেনে আমি সেইখিনি ভাজি ল'ম। ভাজি হোৱাৰ পিছত মই এইখিনি নমাই চুৰি এখনেৰে মাজেৰে দুফাল কৰি কেনে কাটিছিলোঁ। কাটাৰ পাছত আপুনি এনেদৰে ৰোল কৰি যাব, এক চাইড ল'ব, লৈ কেনে আপুনি ৰোল কৰি যাব। তেনেদৰে সৰু আকাৰ হ'ব, যদি আপোনালোকে সৰু সৰুকৈ বনায় এনেকুৱাকৈ হ'ব। আৰু যদি আপুনি ডাঙৰ গোলাপ বনাব বিচাৰে তেনেহ'লে আকৌ এটা ইয়াতে জইন দিব, মানে এফাল যেনেকৈ কৰিছে তেনেকৈ চেম ফালটো ইয়াতে জইন দি কেনে টুথপেকে দি কেনে আপোনালোকে মাজতে ফুটা কৰি সোমাই দিব। এয়া আমাৰ হৈ গ'ল ৰ'জ আকাৰৰ বানানা তৈয়াৰ। এনেদৰেই মই বাকী থকা শ্লাইচখিনিও গোলাপৰ আকৃতিত এনেকৈ ঘূৰাই ঘূৰাই মেৰিয়ে টুথপেকেৰে মই গোলাপকেইটা বনাই লৈছোঁ। এয়া চাওক মোৰ বানানা ফ্লাৱাৰ মানে ৰ'জ ৰেডি হৈ গ'ল। ইমান ধুনীয়া লাগিছে ন, খাই চাবচোন, খুবেই টেষ্টি। এতিয়া মই বনাবলৈ ওলাইছিলোঁ কাটলেট। ইয়াৰ বাবে মই গেছটো জ্বলাই তাত চচপেন এটা বহাই পানীখিনি ভালদৰে উতলিবলৈ দিছিলোঁ। তাৰপাছত তাত 3টা কল দি মই কলকেইটা নমাই বাকলি চেলোৱাই তাত দিছোঁ আদা, নহৰু, নিমখ, ৰং গুড়া, জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু অকণমান গৰম মছলা ভালদৰে পিটিকি লৈছিলোঁ। পিটিকি হৈ উঠি মই হাতেৰে গোল গোলকৈ লাড়ু কৰি চেপেটা কৰি লৈ কাটলেটৰ আকৃতি দিছিলোঁ। তাৰপিছত মই টাৱা এখন বহাই তাত সৰিয়হৰ তেল দি কাটলেটকেইটা ফ্ৰাই কৰি লৈছিলোঁ। আপোনালোকে এটা এটাকৈ কৰিব পাৰে, কিন্তু মই যিহেতু সৰু সৰুকৈ বনাইছোঁ মই গোটেইকেইটা একেলগে কৰি লৈছিলোঁ। এয়া চাওক আমাৰ কাটলেট ৰেডি হৈ গ'ল। ইমান যে টেষ্টি হৈছে ন, আপোনালোকেও খাবচোন বনাই। কেনেকুৱা লাগে আপোনালোকে কমেণ্টত জনাব। মই বনাব ওলাইছোঁ কলৰ চপ। আলুৰ চপ, কণীৰ চপ বহুতে খাইছে, কেতিয়াবা কলৰ চপো খাবচোন, খুব টেষ্টি, মোৰ ফেভৰেট হয়। তাৰ বাবে লাগিব বইল কৰি লোৱা কল, জলকীয়া, বিস্কুট আৰু এইপিনে আপোনাৰ ধনিয়া গুড়ি, জিৰা গুড়ি, সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ, বেচন আৰু অকণমান আপোনালোকে আদা নহৰু পেষ্ট ল'ব পাৰে আৰু লাগিব ৰিফাইন অইল। মই 2টা কল লৈছোঁ দেই। আপোনালোকে ভাবিব পাৰে কলৰ দুটাৰ বেলেগ বেলেগ কিয় হৈছে। একচুৱেলি এটা কল মই ভাতৰ লগত পিটিকা দিছিলোঁ আৰু আন এটা মই বইল কৰি লৈছিলোঁ পানী চচপেনত, সেয়েহে এনেকুৱা হৈছে। তো গতিকে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি তেনেকৈ ল'ব পাৰে, বইল কৰি য'ত সুবিধা হয়। তো তেনেকৈ মই গোটেইখিনি মিশ্ৰণ বাতি এটাত তেনেকৈ মিক্স কৰি লৈ ভালদৰে পিটিকি লৈছিলোঁ। কেঁচা পিঁয়াজখিনিও কাটি দিব আৰু জলকীয়াখিনিও সৰু সৰুকৈ কাটি ল'ব। মিশ্ৰণখিনি হোৱাৰ পাছত মই এতিয়া সেই আগৰ দৰে আপোনাৰ গোল গোলকৈ লাড়ু বনাই ল'ম। লাড়ু বনাই আপোনাৰ এইটো অকণমান দীঘলীয়া কৰিম কাৰণ যিহেতু চপ হয় ন। তো দীঘলীয়া হোৱাৰ পাছত মই বেচনৰ লেটিয়াই তাৰপিছত আপোনাৰ যিখিনি বিস্কুট লৈছিলোঁ বিস্কুটটো মই মিক্সিত গুড়া কৰি লৈছোঁ। আপোনালোকে একেবাৰে ব্ৰেড ক্ৰাম্পছৰ দৰে বনাই লৈছোঁ। আপোনালোকে ডাইৰেক্ট ব্ৰেড ক্ৰাম্পছখিনিও ল'ব পাৰে। মই নাই কাৰণে মই বিস্কুটৰ গুড়া তেনেকৈ লৈছিলোঁ, কিন্তু খাবলৈ একেই হয় আৰু কামত চেম কৰে। চ' তেনেদৰে মই কেৰাহী এটাত আপোনাৰ যিখিনি ৰিফাইন অইল লৈছিলোঁ সেইখিনি দি ভালদৰে ৰঙচুৱাকৈ ভাজি ল'ম। আপোনালোকে 2টা এটাকৈও ভাজিব পাৰে। মই যিহেতু ভাঙি নাযায় বা মই জানো যিহেতু তেনেকৈ বনাবলৈ, তো গতিকে মই একেবাৰে গোটেইখিনি ভাজিছোঁ। এইখিনিতে এষাৰ কথা কওঁ যে একচুৱেলি মোৰ এইটো নতুন চেনেল হয় আৰু কষ্ট কৰি আছোঁ। আপোনালোকৰ সঁহাৰি পালে খুবেই ভাল লাগিব। যিসকলে আজি নতুন ভিজিট কৰিছে প্লিজ মোক চেনেলটোৰ তলত যিটো ছাবস্ক্ৰাইব বটন আছে সেইটো ক্লিক কৰি ন'টিফিকেশ্যন বেল আইকনটো দি ৰাখিব। এয়া চাওক মোৰ কথাৰ মাজতে মোৰ চবখিনি ৰেডি হৈ গ'ল। খুব
টেষ্টি হয়, মোৰতো ফেভৰেট হয়। আপোনালোকেও বনাই খাব আৰু মোক জনাব কেনেকুৱা হয়। চ' এতিয়া মই বনাম আপোনালোকৰ চিপছ বনাম। চিপছ একচুৱেলি আপোনালোকে বহুত কেইপ্ৰকাৰে বনাব পাৰে। মই ইয়াতে আপোনাৰ 3টা চিপছ ল'ম। চিপছ মানে ধৰক এটা আপোনাৰ ৰাউণ্ড চিপছ থাকিব, এটা কুৰকুৰে থাকিব আৰু এটা আপোনাৰ ফ্ৰেঞ্চ ফ্ৰাই। আপোনালোকে আলুৰ ফ্ৰেঞ্চ ফ্ৰাই নিশ্চয় খাইছে, কিন্তু আজি আপোনালোকে কলৰ ফ্ৰেঞ্চ ফ্ৰাই খাই চাওক। মই কল টুকুৰা ৰাউণ্ডকৈ কাটাৰত কাটি ল'ম। তাৰ পাছত মই কলখিনি ভালদৰে ৱাশ্ব কৰি আপোনালোকে লগালগ কিন্তু উঠাই তেলত নিদিব, একেবাৰে চিটিকি একেবাৰে ভৰ্তি হৈ যাব। প্ৰথমতে কলখিনি উঠাই অকণমান শুকাই ল'ব। তাৰ পাছত আপোনালোকে তেল গোটেইখিনি একেবাৰে পানীখিনি যোৱাৰ পিছত এনেদৰে ব্ৰাউন হোৱাকৈ ভাজি ল'ব আৰু খুবেই ভাল হয়, মুৰমুৰীয়া হয়। তেনেদৰে ছেইম কাটাৰতে মই আপোনাৰ কাটি লৈছোঁ আপোনাৰ ফ্ৰেঞ্চ ফ্ৰাইখিনি। সেইখিনিও আপোনাৰ ছেইম তেলতে মই একেবাৰে ফ্ৰাই কৰি লৈছোঁ। খুবেই ভাল হয় এইটো, মানে বাহিৰৰ পিনে ক্ৰাঞ্চি হয় আৰু ভিতৰৰ পিনে একেবাৰে স্মুথ হয়, ছেইম একেবাৰে ফ্ৰেঞ্চ ফ্ৰাইৰ দৰে। আৰু গৰমে গৰমে খাই বেছি ভাল লাগে দিয়কচোন তেনেকুৱা বস্তুবোৰ। ঠাণ্ডা হ'লে অকণমান সেমেকি যোৱাৰ দৰে হ'ব ন। আৰু এতিয়া মই কুৰকুৰেখিনি ছেইম কাটাৰতে আপোনাৰ কাটি লৈছোঁ, জোৰকৈ কাটি লৈছোঁ, জোৰাকৈ। তাৰপিছত মই এইখিনি একেবাৰে সাৱধানে ভাজিব লাগিব দেই। যদি আপোনালোকে একেবাৰে একদম জোৰে বা একেবাৰে লৰাই ভাজে তেনেহ'লে একেবাৰে লাগি ধৰিব বা গলি যাব। কিন্তু একেবাৰে আপোনাৰ হালকা হাতেৰে আপোনালোকে যদি লাহে ভাজে তেনেহ'লে খুব ধুনীয়া একদম ক্ৰাঞ্চি কুৰকুৰে নিচিনা হ'ব। তো প্ৰথমতে মই একো নিমখ চিমখ দিয়া নাছিলোঁ, কিন্তু এয়া নমোৱা হোৱাৰ পাছত এয়া চাওক, মোৰ প্ৰথম ফ্ৰেঞ্চ ফ্ৰাইখিনি কিমান ধুনীয়া, ভিতৰত একদম পূৰা চফ্ট হৈছে, বাহিৰত একদম ক্ৰাঞ্চি হৈছে। আৰু এয়া চিপছখিনিও বহুত একদম পূৰা ক্ৰাঞ্চি হৈছে। তো এতিয়া মই আপোনালোকে নিমখ তেনেকৈ চিলি ফ্লেক্স দি কেনে পৰিৱেশন কৰিব। মই বনাবলৈ ওলাইছোঁ বেচন বানানা বা পকোৰা বুলিও ক'ব পাৰে আপোনালোকে, কিন্তু অকণমান চাইজটো ডাঙৰ হয়। আৰু এইটোও ছেইম তেনেকৈ দীঘলকৈ টুকুৰাকৈ কাটি লৈছোঁ। এটা কল আপোনাৰ দুভাগ কৰি তেনেকৈ কাটি লৈছোঁ টুকুৰাকৈ। তাৰপিছত মই বেচন দিছোঁ, তাত আপোনাৰ অকণমান জলকীয়া গুড়া দিছোঁ, নিমখ দিছোঁ, হালধি গুড়া অকণমান দিছোঁ আৰু অকণমান ধনিয়া পাতৰ গুড়া দিছোঁ। আৰু তেনেকৈ গোটেইখিনি মিশ্ৰণ মই ভালদৰে ঘুটি লৈ তাত কলকেইটা আপোনাৰ ডুবুয়াই তেনেকৈ আপোনাৰ বেচনে সৈতে লগালগ ফ্ৰাই কৰি লৈছে। এয়া মোৰ ৰেডি হৈ গ'ল। এয়া নামবোৰ কিন্তু মই দিছোঁ দেই, আপোনালোকে কোনো জাজ নকৰিব। আৰু এয়া মই এতিয়া বনাম পকোৰাটো আমাৰ সকলোৱে খায় বা জানে, কিন্তু কেতিয়াবা কলৰ পকোৰা খাই চাবচোন, খুবেই টেষ্টি হয় এইটো। আৰু তেনেদৰে ছেইম পকোৰাৰ দৰে মই প্ৰথমতে বেচন লৈছিলোঁ, তাত অকণমান ময়দা গুড়া লৈছিলোঁ। তাৰ পাছত মই কলকেইটা পিটিকি লৈছিলোঁ আৰু গোটেইখিনি আপোনাৰ গুড়াবোৰ দি দিছিলোঁ। লগতে পিঁয়াজকেইটা অকণমান কুচি কাটি কেনে তাত দি দিছিলোঁ। তাৰপিছত ভালদৰে সানি লৈছিলোঁ। সানি মই একেবাৰে লিকুইড নকৰোঁ দেই, মই এনেদৰে অকণমান আঠা লেটিয়া টাইপ কৰোঁ। তেতিয়া মানে অকণমান তেলটো কম কৰে, যিহেতু আমি মিডিল ক্লাছ, অকণমানটো ঘৰৰ পিনে চিন্তা কৰিবই লাগিব নহয় জানো। তো তেনেকেই মই অকণমান ভাজি লৈছোঁ আৰু খাবলৈ খুব ধুনীয়া হয় এইটো, আপোনাৰ পূৰা কুৰকুৰীয়া হয়। আৰু তেনেদৰে আপোনালোকে পৰিৱেশন কৰিব। এতিয়া মই বনাম পৰাঠা। তো আলুৰ পৰাঠা, পনীৰ পৰাঠা বহুতে খায়, কলৰ পৰাঠাও খাব। তো এইটো একদম চিম্পল ৰেচিপি হয়, একদম ইজি হয়। প্ৰথমতে আপোনালোকে ময়দাও ল'ব পাৰে, আটাও ল'ব পাৰে। কৰি লোৱা কল, ইয়াত আদা নহৰু পেষ্ট, নিমখ হালধি দি ভালদৰে পিটিকি আপোনালোকে ৰুটি আকাৰত বনাই ভালদৰে ফ্ৰাই কৰি ল'ব। এখনকৈ ভাজিব পাৰে বা আপোনালোকে দুখনকৈও ভাজিব পাৰে। এতিয়া মই বনাম কলৰ বাকলিৰ চাটনি। মানে কল এনেকুৱা এটা বস্তু যি একোৱে পেলনি নাযায়। কলৰ বাকলি, নিমখ আৰু একেবাৰে ইম্পৰ্টেণ্ট কালজিৰা লাগিব, আৰু আপোনাৰ নহৰু, আদা আৰু ধনিয়া পাত অকণমান, আৰু লগতে সৰিয়হৰ তেল। ইয়াত ৰিফাইন তেলৰ নহয়, সৰিয়হৰ তেলৰ প্ৰয়োজন হ'ব। চ' প্ৰথমতে মই বাকলিখিনি বইল কৰি মিক্সি এটাত গোটেইখিনি মছলা দি ভালদৰে পিচি ল'ম। মানে আদা নহৰুখিনিও দিম, জলকীয়াও দিম, ইয়াত আপোনাৰ ধনিয়াখিনিও দিম। এইটো চাটনি আপোনালোকে পৰাঠাৰ লগত, ৰুটিৰ লগত বা ভাতৰ লগতো খাই চাব, খুবেই টেষ্টি হয়। আপোনালোকে মিক্সিত পিছোঁতে কিন্তু ক'লা জিৰাখিনি নিদিব দেই। এতিয়া মই টাৱা এখনত তেলটো গৰম হ'বলৈ দি তাত কালজিৰাখিনি ভালদৰে ভাজি লৈ তাৰ পিছতহে মিশ্ৰণখিনি দি ভালদৰে ভাজি লৈছোঁ। গোটেইখিনি পানী শুকাই যোৱাকৈ অকণমান আলতীয়াকৈ ভাজিব, খুবেই টেষ্টি লাগে। এয়া চাওক, মোৰ চাটনি তৈয়াৰ হৈ গ'ল। চাওঁতে মই আপোনালোকক 10টা ডিছ বনাই দেখুৱালোঁ, একেবাৰে কম সময়ৰ ভিতৰতে সুন্দৰ ৰেচিপি। তো আজি যিহেতু ছেটাৰডে হয়, অহাকালি ছানডে হয়, তো পাৰে যদি কালি বনাব আৰু মোক কমেণ্টত জনাব কেনেকুৱা হয়। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, নমস্কাৰ।